হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? সকলোৱে চাগে ভালে, আশা কৰোঁ সকলোৱে ভালে থাকক। এতিয়া মই একদম পাকঘৰত আহিছোঁ, ৰন্ধা বঢ়া একদম ধামাধুম কৰি আছোঁ, কাৰণ মই 8টাত আহিছোঁ। খোৱাৰ টাইমটো ৰাতি একদম ঠাণ্ডা নহয়। 8টাত আহিছোঁ যেন 9টা চাৰে 9টামানত ৰন্ধা হ'লে আৰু একদম গৰম গৰম খাব পাৰিলে ভাল লাগে। সকলোৰে চাগে এনেকুৱাই দেৰি কৰিয়ে যায় ৰান্ধিবৰ কাৰণে, কাৰণ ৰাতিটো গৰম গৰম খাই ভাল লাগে। ছেম আৰু সকলোৰে সেনেকুৱাই চলি আছে, কাৰণ এই ঠাণ্ডাৰ বতৰটো বহুত একদম কি ক'ম আৰু, কম্বল তলৰ পৰা ওলাব মন নাই। সেইটোকাৰণে লেট কৰিও আহোঁ, আৰু যেন খাব পৰা গৰম গৰম সেনেকুৱা টাইমো মিলি যায়। আৰু এতিয়া দেখিছে, আজি মই ভেজ পোলাও বনাইছোঁ, আৰু লগতে লোকেল মাংস আৰু ৰুটিও আছে। ৰুটি মাৰ দেউতাৰ কাৰণে ৰুটি, আৰু বাচ্ছাবিলাকৰ ভেজ পোলাও বনাই দিছোঁ। তাহাঁতে বহুত কৈ আছিল, আৰু সেইটো কাৰণে এতিয়া ৰুটিও হ'লে, আৰু এতিয়া দেখিছে এতিয়া কমপ্লিট হ'ল আৰু ৰুটি। আৰু দেখিছে একদম ধুনীয়াকৈ ঘি চি দি বনাই দিছোঁ মাহঁতৰ এইটো ৰুটি। আৰু এয়া দেখিছে, মই ইপিনে পানী দিছিলোঁ অকণমান সিজিবৰ কাৰণে। এতিয়া মাংসটো হ'লে আৰু অকণমান খালি তৰকাৰী পানী দিম। আৰু এতিয়া দেখিছে ভেজ পোলাও চিটি খুলি দিলোঁ এইটো। এতিয়া দেখিছে ভেজ পোলাওটো ইমান মৰম লাগিছে নহয়, ভাল লাগিছে, বহুত ভাল লাগে। আৰু গৰম গৰম ঠাণ্ডাৰ দিনকেইটা বেলেগ বেলেগ আইটেমৰ ভাত আঞ্জা খালে বহুত ভাল লাগে। সেইটো কাৰণে কেতিয়াবা বগা ভাত কেতিয়াবা এনেকৈ ৰুটি পুৰি চলে। আৰু এইখিনিতে ভিডিঅ'টো